everyone, welcome to Axia IAS Academy. মই আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ 6 আগষ্টৰ নিউজ পেপাৰ এনালাইচিছ। এটা চাওঁ আহক 6 আগষ্টত কি নিউজ আৰ্টিকল আছে যিবিলাক আমাৰ এক্সাম পইণ্ট অফ ভিউ পৰা ইম্পৰ্টেণ্ট হ'ব। তাৰ আগতে মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ যে আমাৰ Axia IAS Academy আপোনালোকৰ ওচৰলৈ লৈ আহিছে APSc আৰু UPSc CSC বাবে ক্লাছেছ য'ত আপোনালোকক প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউলৈকে গাইডেন্স দিয়া হ'ব। লগতে থাকিব এক্সপাৰ্ট ফেকাল্টি এণ্ড মেণ্টৰশ্বিপ, কম্প্ৰিহেনচিভ ষ্টাডি মেটেৰিয়েল, ৰেগুলাৰ টেষ্ট চিৰিজ এণ্ড ইভালুৱেশ্যন কৰা হ'ব, কাৰেণ্ট এফেয়াৰ্ছ এণ্ড আনচাৰ ৰাইটিঙত ফ'কাছ কৰা হ'ব আৰু আমাৰ যিমানখিনি বেটছেছ থাকিব সেইখিনি স্মল সাইজৰ হ'ব যাতে আমি প্ৰতিজন ষ্টুডেণ্টকে পাৰ্চনেলি এটেনশ্যন দিব পাৰোঁ। গতিকে আপোনালোকে দেৰি নকৰি যোগাযোগ কৰক Axia IAS একাডেমীৰ লগত স্ক্ৰীনত প্ৰভাইড কৰা নাম্বাৰটোত। এতিয়া আহক ফাৰ্ষ্ট আৰ্টিকলটোৰ ফালে আগবাঢ়োঁ। ফাৰ্ষ্ট আৰ্টিকলটোৰ টাইটেলটো হৈছে হেভিং মেজৰিটি ন' ৰিজন ফৰ ল' মেকাৰ্ছ টু ডিফাই পাৰ্টি টপ কোৰ্ট। ইয়াত কি কৈছে আমাৰ অনাৰেবল সুপ্ৰিম কোৰ্টে এটা কথা ক্লিয়াৰ কৰি দিছে যে এটা গ্ৰুপ অফ MLA বা কেইটামান MLA বা MP গোট খাই অফিচিয়েল যি আমাৰ পলিটিকেল পাৰ্টি থাকে তাৰ ডিচিশ্যনখিনি অভাৰৰাইড কৰিব নোৱাৰে বুলি কৈছে। পেৰেণ্ট যিটো পলিটিকেল পাৰ্টি হয় সেইটোক অভাৰৰাইড কৰিব নোৱাৰে। পেৰেণ্ট পলিটিকেল পাৰ্টি মানে কি সেইটো আমি জানিব লাগিব যে যিটো পলিটিকেল পাৰ্টি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াত ৰেজিষ্টাৰ হৈ থাকে পলিটিকেল অৰ্গেনাইজেশ্যন হিচাপে সেইটোক পেৰেণ্ট পলিটিকেল পাৰ্টি বুলি কোৱা হয়। এই পলিটিকেল পাৰ্টিটোৱে অৰ্গেনাইজেশ্যনেল লিডাৰশ্বিপ থাকিব, কেডাৰ থাকিব, কনষ্টিটিউশ্যন থাকিব বা ইলেকশ্যন চিম্বল থাকিব। সেই পলিটিকেল পাৰ্টিটোকে কি কৰিব নোৱাৰে কেইটামান MLA সেই পাৰ্টিটোৰ গোট খাই যে সেই পলিটিকেল পাৰ্টিটোৰ ডিচিশ্যন অভাৰৰাইড কৰিব নোৱাৰে। মেইন আৰ্গুমেণ্টত লিখা আছে, ফাৰ্ষ্ট পইণ্টতে লিখা আছে প্ৰাইমেচি অফ অৰ্গেনাইজেশ্যনেল পলিটিকেল পাৰ্টি। যিমানখিনি প্ৰাইমেৰী ডিচিশ্যন থাকে আমাৰ পাৰ্লিয়ামেণ্ট ডিচিশ্যন থাকে এটা পলিটিকেল পাৰ্টি সেইটো কি হয় আমাৰ প্ৰাইমেচিটো কি কৰে পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচিটো পলিটিকেল পাৰ্টিৰ হাততহে থাকে, কেইটামান ইলেক্টেড কেণ্ডিডেটৰ হাতত নাথাকে বুলি কৈছে। ভোটাৰ্ছে কি চাই ভোট দিয়ে MLA বা কোনোবা এজন MPক পাৰ্টিৰ আইডিঅ'লজি, মেনিফেষ্টো, লিডাৰশ্বিপ, ইলেকশ্যন চিম্বল সেইখিনি চাই ভোট দিয়ে। গতিকে সেই MLAটোৰ ডিচিশ্যনখিনি পলিটিকেল বা কেইজনমান MLA বা মেজৰিটি অফ MLA বা MPৰ ডিচিশ্যনে সেইখিনি বা পলিটিকেল পাৰ্টিটো পেৰেণ্ট পলিটিকেল পাৰ্টিটোৰ যিখিনি ডিচিশ্যন সেইখিনি অভাৰৰাইড কৰিব নোৱাৰে। নেক্সট ইয়াত ফেলাচি অফ লেজিছলেশ্যনেল মেজৰিটি এজ পাৰ্টি কণ্ট্ৰলৰ কথা লিখা আছে। এটা নিউমাৰিকেল মেজৰিটি যদি থাকে উইদিন এ লেজিছলেটিভ পাৰ্টি সেইটোৱে এইটো গ্ৰাণ্ট দিয়া নুবুজায় যে ল' মেকাৰ্ছে তেওঁলোকক ৰিয়েল পলিটিকেল পাৰ্টি হিচাপে অথৰাইজ কৰিব লাগে। নেক্সট ইয়াত লিমিটেড স্ক'প ফৰ লেজিছলেটিভ অটনমি আণ্ডাৰ দ্য 10th শ্বেডিউলৰ কথা কোৱা হৈছে যে 10th শ্বেডিউলত যে কৰা হৈছে যে 2/3 যদি মেজৰিটিয়ে যদি কোনোবা এটা ডিচিশ্যন লয় বা মাৰ্চ কৰে বেলেগ এটা পাৰ্টিত সেইটো কি হ'ব এণ্টি ডিফেকশ্যনত সেইটো নপৰে। সেই যে প্ৰভিজনটো দিয়া হৈছে সেইটোত কি হৈছে এই যিটো কনষ্টিটিউচনেল জুৰিছপ্ৰুডেঞ্চ আছে যিটো এইটো এটা কেছৰ কথাও ইয়াত কোৱা হৈছে সুভাষ দেশাই ভাৰ্চেছ প্ৰিন্সিপাল ছেক্ৰেটাৰী গভৰ্ণৰ অফ মহাৰাষ্ট্ৰৰ কথা। সেইটো ৰিকগনাইজ কিহৰ কাৰণে কৰিছে পাৰ্টিটো অকল সেই মাৰ্জাৰৰ ক্ষেত্ৰতহে যাতে এণ্টি ডিফেকশ্যনত নপৰে। কিন্তু যদিহে কি কৰা হয় এই ইয়াৰ যিখিনি ইণ্ডিপেণ্ডেঞ্চ থাকে এক্সিষ্টেঞ্চৰ সেইখিনি ৰিকগনাইজ কেতিয়া কৰা হয় অনলি টু অফাৰ লিমিটেড ডিফেন্স এগেইনষ্ট ডিছকুৱালিফিকেশ্যন। অকল লিমিটেড ডিফেন্সে দিয়া হয় ডিছকুৱালিফিকেশ্যনৰ ওপৰত। নেক্সট ইয়াত প্ৰিভেণ্টিং ইঞ্জিনিয়াৰিং মেণ্ডেটৰ কথা কোৱা হৈছে যে যদিহে তেনেকৈ কেইজনমান MLA বা MPক বা মষ্ট অফ দি MLA সেইখিনি দি দিয়া হয় পাৱাৰ তেনেহ'লে কি হৈ যাব আমাৰ ইয়াত ইনষ্টেবিলিটি আহিব বুলি কৈছে, যিকোনো পাৰ্টি বেছিভাগকে ভাঙি যাব বুলি ইয়াত কোৱা হৈছে। গতিকে এইটোৱে কি কৰিছে এই যিটো প্ৰভিজন এইটো সুপ্ৰিম কোৰ্টে এই কথাটো কৈছে তাত এইটো কথা কৈছে যে ছাবছেট অফ লেজিছলেটৰ টু অৰ্কেষ্ট্ৰেট স্প্লিট লাইক একশ্যন আণ্ডাৰ দ্য গাইজ অফ এন ইণ্টাৰনেল মেজৰিটি ডিষ্টেবিলাইজেছ ইলেক্টেড গভৰ্ণমেণ্ট। যে ইলেক্টেড গভৰ্ণমেণ্টখনক যদিহে এনেকৈ ভাগ হৈ যায় তেনেহ'লে সেইটো ডিষ্টেবিলাইজ কৰিব পাৰে। গতিকে সেই ডিষ্টেবিলাইজটোৰ পৰা বাচি ৰাখিব লাগে সুপ্ৰিম কোৰ্টে এই কথাষাৰ কৈছে যে কেইজনমান MP বা MLA কি কৰিব নোৱাৰে পেৰেণ্ট পলিটিকেল পাৰ্টিটোক অভাৰৰাইড কৰিব নোৱাৰে বুলি কোৱা হৈছে। এই আৰ্টিকলটোত ইমানেই আছিলে। এতিয়া আমি নেক্সট আৰ্টিকলটোৰ ফালে যাম। নেক্সট আৰ্টিকলটোৰ টাইটেলটো হৈছে কাট কপি হোৱাই বুকছ আৰ বিং ডেষ্ট্ৰইড টু ফিড AI। এই আৰ্টিকলটোৰ মেইন আৰ্গুমেণ্টলৈ যদি আমি আহোঁ তেতিয়া আমি ইয়াত কি কোৱা হৈছে ফাৰ্ষ্ট পইণ্টটোতে ইয়াত কোৱা হৈছে ডাটা স্কাৰচিটি বটলনেক এণ্ড ডিমাণ্ড ফৰ পিয়'ৰ হিউমেন টেক্স। এই জেনেৰেটিভ এআইৰ যিমানখিনি মডেলছ আছে সেইখিনিয়ে কি ৰিকুৱাৰমেণ্ট তেওঁলোকক এইখিনিক লাগে যে ভাষ্ট ভলিউম অফ টেক্সুৱেল ডাটা লাগিব ইয়াত কিহৰ কাৰণে ৰিজনেল কেপেবিলিটি বা ফেক্সুৱেল একুৰেচি ইম্প্ৰুভ কৰিবলৈ। ৱেব স্ক্ৰেপিং পাব্লিক ৱেবছাইট যিমানখিনি আছে সেইখিনি কি কৰা হয়
সেইখিনিয়ে এটা থ্ৰেছহল্ড অফ ডিমিনিছিং ৰিটাৰ্ণ দিয়ে কিহৰ কাৰণে ৱাইড স্প্ৰেড চিন্থেটিক ডাটা পলিউশ্যনৰ কাৰণে য'ত অনলাইন টেক্সটবিলাক কি হয় ইনক্ৰিজিংলি পলিউটেড হৈ যায় AI জেনেৰেটেড কণ্টেণ্টৰ কাৰণে ফিজিকেল বুকছবিলাক আমাৰ যিমান থাকে সেইখিনি পাব্লিছ কৰা হয় AI এক্সপানশ্যন ৰিপ্ৰেজেণ্টেশ্যন প্ৰিষ্টিন প্ৰায়ৰ কৰাৰ আগতে বা কিউৰেটেড কৰাৰ আগতে আৰু সেইখিনিয়ে কি কৰে গ্ৰামেটিকেলি কমপ্লেক্স হিউমেন নলেজ এটা দেখুৱায় কনচিকুৱেণ্টলি কি হয় টেকন'লজি কোম্পানীজবিলাকে মাছ ফিজিকেল বুকবিলাকক কি কৰিছে পৰিৱৰ্তন কৰি বিল্ড হাই কোৱালিটি ট্ৰেইনিং ডাটা ছেটছলৈ পৰিৱৰ্তন কৰিছে নেক্সট পইণ্টটোত ইয়াত লিখা হৈছে ইমাৰ্জেঞ্চ অফ ডেষ্ট্ৰাকটিভ স্কেনিং এজ এন ইণ্ডাষ্ট্ৰিয়েল ষ্টেণ্ডাৰ্ড ইয়াত নন ডেষ্ট্ৰাকটিভ স্কেনিং ডাটা আগতে ব্যৱহাৰ কৰা হৈছিল কিহৰ কাৰণে AI ডাটা ছেট ডেভেলপমেণ্টৰ কাৰণে কিন্তু লাহে লাহে ডেভেলপাৰ্ছবিলাকে ডেষ্ট্ৰাকটিভ স্কেনিং ব্যৱহাৰ কৰিবলৈ ধৰিলে কিহৰ কাৰণে যাতে সেই AI মডেলবিলাকক ট্ৰেইন কৰিব পাৰি তাৰমানে কি কৰিবলৈ ধৰিলে ফিজিকেল বুকছবিলাকক ডিজিটেল টেক্সটলৈ কনভাৰ্ট কৰিবলৈ ধৰিলে আৰু সেইটো এটা পেৰাডক্সৰ সৃষ্টি কৰে যি য'ত কি হয় ফিজিকেল কালচাৰখিনি ডেষ্ট্ৰয় হৈ যায় ভাৰ্চুৱেল ইণ্টেলেকচুৱেল ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ৰিয়েট কৰিবলৈ নেক্সট ইয়াত পইণ্টটোত লিখা আছে ফিজিকেল টু ডিজিটেল অ'নাৰশ্বিপ পেৰাডক্স ইয়াত অ'নাৰশ্বিপৰো এটা পেৰাডক্স দেখা যায় যে লং ষ্টেণ্ডিং যি ডক্ট্ৰিন অফ ফাৰ্ষ্ট ছেল আছে সেইখিনিত ক্ষেত্ৰত কি হয় যে ফিজিকেল বুকছখিনিয়ে যেতিয়া পাৰ্চেছ কৰা হয় তেতিয়া বায়াৰক কি আছে লিগেল অ'নাৰশ্বিপ এটা দিয়া হয় যাতে স্পেচিফিক টেঞ্জিবল অবজেক্টটোক মানে কিতাপখনক ৰিচেল লেণ্ড আৰু ফিজিকেলি ডেষ্ট্ৰয় কৰিবলৈ তেওঁলোকক পাৰ্মিট কৰে কিন্তু যদিহে কি কৰা হয় ফিজিকেল কপি এটা পাৰ্চেছ কৰা হয় তেনেহ'লে সেইটোক ডিজিটেল কপিৰাইট লাইচেঞ্চ একো নিদিয়ে বা সেইটোৱে তাত কি লাগিব ৰিপ্ৰডিউচ ডিজিটাইজ বা ট্ৰান্সফৰ্ম কৰিবলৈ সেইটোত কি লাগিব মেচিন ৰিডেবল ফৰ্মেট ফৰ কমাৰ্চিয়েল প্ৰডাকশ্যন ট্ৰেইনিং বুলি ইয়াত কোৱা হৈছে ইউজ অফ থাৰ্ড পাৰ্টি ইণ্টাৰমিডিয়েৰিজে কি কৰিব পাৰে কনচিল কৰিব পাৰে আল্টিমেট কমাৰ্চিয়েল এপ্লিকেশ্যন ফ্ৰম বুক চেলাৰ এণ্ড পাব্লিছাৰ সেইখিনিয়ে বাইপাছ কৰিব পাৰে ট্ৰেডিশ্যনেল লাইচিং চেনেলছবিলাকক নেক্সট ইয়াত লিগেল আনচাৰ্টেনিটি চাৰাউণ্ডিং নন এক্সপ্ৰেছিভ ইউজ এণ্ড ফেয়াৰ ডিলিঙৰ কথা কোৱা হৈছে লিগেল ফ্ৰেমৱৰ্কত কি লিখা আছে ৱৰ্ল্ড ৱাইডত কি আছে যে ইনজেকশ্যন অফ কপিৰাইটেড টেক্স যদিও এইখিনি মেচিন লাৰ্ণিঙেৰে কনষ্টিটিউট কৰে কপিৰাইট ইনফ্ৰিজমেণ্ট আৰু পাৰ্মিচিয়েবল ফেয়াৰ ডিলিং ইয়াত থাকে বেয়ন কপিৰাইটৰ কথা কৈছে যে এই আমাৰ যিমানখিনি কপিৰাইট ৰাইটছ আছে সেইখিনি এতিয়া যিহেতু এইখিনি ডিজিটেলাইজ কৰা হৈছে বুকখিনি গতিকে সেইখিনি কপিৰাইটছৰ আমি নতুন ল ইয়াত লাগিব বুলি কৈছে এই আৰ্টিকলটোত ইমানেই আছিলে এতিয়া আমি নেক্সট আৰ্টিকলটোলৈ যাম নেক্সট আৰ্টিকলটোৰ টাইটেলটো হৈছে হাউ Apsc জেণ্ডাৰ গাইড ডিফাৰ্ছ ফ্ৰম দ্য 2023 ভাৰ্জন ইয়াত ট্ৰায়েল কোৰ্টৰ জাজমেণ্টক এতিয়া এক্টিভলি প্ৰিভেণ্ট কৰিছে ছেকেণ্ডেৰী ট্ৰমেটাইজেশ্যনৰ অফ ছেক্সুৱেল ছাৰ্ভাইভক তাৰমানে ইয়াত কি কোৱা হৈছে যে ছেকেণ্ডেৰী ট্ৰমেটাইজেশ্যনক প্ৰিভেণ্ট কৰা হৈছে মানে কি কৰা হৈছে যেতিয়া ছেকেণ্ডেৰী ট্ৰমেটাইজেশ্যন মানে হৈছে যে ৰেপ কৰা ভিক্টিমবিলাকক যেতিয়া ইনভেষ্টিগেশ্যনৰ কাৰণে ক্ৰছ এক্সামিনেশ্যন কৰা হয় ইনচেণ্টিভ জুডিচিয়েল কুৱেশ্যন সোধা হয় সেইটোক ছেকেণ্ডেৰী ট্ৰমেটাইজেশ্যন বুলি কোৱা হয় কাৰণ যেতিয়া কুৱেশ্যন সোধা হয় তেতিয়া ৰেপ ভিক্টিমে কি হয় সেই আগৰ মেমৰিজবিলাক ৰিকল কৰি পেলাই আকৌ ট্ৰমেটাইজ হৈ যাব পাৰে মেইন আৰ্গুমেণ্টটোলৈ যদি আমি আহোঁ তেতিয়া আমি দেখা পাম যে ইয়াত ছাবষ্টেঞ্চিভ যি জুডিচিয়েল ৰিফৰ্ম আছে মানে এইটো যি জাজমেণ্ট শুনাইছে সেইখিনি থিয়ৰিটিকেল গাইডলাইনছ পাৰ হৈ গৈ এতিয়া অপাৰেশ্যনেল চেঞ্জেছ ইন কোৰ্টৰুম পাইছেগৈ মানে কি হৈছে যে আমি যদি আমি কিবা এটা জাজমেণ্ট শুনাওঁ তেতিয়া আমি সেইটো এপ্লাইও কৰিব লাগে চিফ্ট ফ্ৰম থিয়ৰিটিকেল গাইডলাইনছ টু ট্ৰায়েল কোৰ্টৰুম অপাৰেশ্যনৰ কথা সেইটো কথাকে কোৱা হৈছে যে আমি অকল গাইডলাইন এটা বনালে নহ'ব সেইটোত আমি কি কৰিব লাগিব এপ্লাইও কৰিব লাগিব যেনেকৈ ছেকেণ্ডেৰী যিটো ট্ৰমেটাইজেশ্যনৰ কথা কৈছে ৰেপ ভিক্টিমত যে যদিহে ছেকেণ্ডেৰী ট্ৰমেটাইজেশ্যন কৰা সেইটো কি কৰা হয় ক্ৰছ এক্সামিনেশ্যন কৰাও হয় সেইটো বহুত চেঞ্চিটিভলি কৰিবলৈ কৈছে ট্ৰমা ইনফৰ্ম জুডিচিয়েল এডমিনিষ্ট্ৰেশ্যনৰ কথা কৈছে যে আমি যদিহে কুৱেশ্যনো কৰিবলগীয়া হয় তেনেহ'লে আমি এম্পেথি ৰাখিব লাগিব বুলি কৈছে জেণ্ডাৰ বেছ ভায়লেঞ্চ সেইখিনি বা ছেক্সুৱেল ফ্ৰিকুৱেঞ্চি যিমানখিনি এণ্ডিউৰ কৰিব লাগে সেইখিনি আমাক কি কৰিব লাগিব সেইখিনি এণ্ডিউৰ কৰিব লগা হয় কি কৰিব লগা হয় যিমানখিনি ৰেপ ভিক্টিম থাকে বা ছাৰ্ভাইভাৰ থাকে সেইখিনিয়ে পুলিচৰ পৰাও হষ্টিলিটি পাব পাৰে কোৰ্ট মেচিনেৰীৰ পৰাও হষ্টিলিটি ফেচ কৰিব লগা হয় এতিয়া ইয়াত কি কৈছে সেইখিনি যাতে নহয় তাৰ কাৰণে এই প্ৰিভেনশ্যনটো আনিছে উইটনেছ ডিগনিটিৰ কথা কৈছে কোৰ্টে সেই যিমানখিনি উইটনেছেছ আছে সেইখিনিক ইছেঞ্চিয়েল কণ্ট্ৰিবিউটৰ হিচাপে জাষ্টিচ ছিষ্টেমত চাব লাগিব আৰু সেইটোৱে কি কৰিব লাগিব আননেচেচাৰী ট্ৰায়েল ডিলেজ বা এলিমিনেটিং হষ্টাইল কোৰ্টৰুম এনভাইৰনমেণ্টক ৰিডিউচ কৰিব নেক্সট ইয়াত ষ্টেটুটৰী প্ৰটেকশ্যনৰ কথা কোৱা আছে ট্ৰায়েল জাজবিলাকে কি কৰিছে এই ভাৰতীয় সাক্ষ্য অধিনিয়ম এইটো কি কৰিছে এম্বেড কৰিছে আৰু সেইটোৱে কি কৰিছে ডিফেন্স কাউন্সিলক
ইৰেলিভেণ্ট ইনডিচেণ্ট এনয়িং কুৱেশ্যন সোধাৰ পৰা বাধা দিয়ে চাৰ্ভাইভৰ ছেক্সুৱেল হিষ্ট্ৰী বা তেনেকুৱা ধৰণৰ কথা সোধাত বাধা দিয়ে নেক্সট ইয়াত মৰেলিষ্টিক লেংগুৱেজেছ জাজমেণ্ট ৰাইটিঙৰ কথা কৈছে নিউট্ৰেল লেংগুৱেজ ইউজ কৰাৰ কথা কৈছে এই ফ্ৰেজেছ চাচ এজ ডেষ্ট্ৰয়িং দ্য ভাৰ্চু অফ হেল্পলেছ ওমেন সেইখিনি কি পাৰ্পেচুৱেট পেট্ৰিয়াৰ্কেল নশ্যনছ সেইখিনি পেট্ৰিয়াৰ্কেল নশ্যনছ হয় আৰু সেইখিনিয়ে চাৰ্ভাইভাৰৰ মৰেল যিটো ৱৰ্থ সেইখিনিক ফিজিকেল পিয়ৰিটিৰ লগত লগাই দিয়ে যেনেকৈ কি হয় আমাৰ মহিলাৰ এইটো কথা যেনেকৈ পেট্ৰিয়াৰ্কেল নশ্যন হয় যে মহিলাৰ যিটো ইজ্জত হয় মহিলাৰ দেহটোত থাকে বুলি সেইটোৱে তেনেকুৱা এটা পেট্ৰিয়াৰ্কেল নশ্যন আছে আৰু সেইবিলাক নিউট্ৰেল যিমানখিনি লেংগুৱেজ আছে সেইখিনি ইউজ কৰিব লাগে এনেকুৱা ধৰণৰ পেট্ৰিয়াৰ্কেল নশ্যন ইউজ কৰিব নালাগে নেক্সট ইয়াত অবজেক্টিভ ৰেকৰ্ড কিপিঙৰ কথা কোৱা হৈছে কোৰ্টত কি ৰিকুৱাৰমেণ্ট কি লাগে যাতে ডেছক্ৰাইবটো প্ৰিচাইজলি লিগেল টাৰ্মৰ লগত ডেছক্ৰাইব কৰে আৰু কিহৰ ওপৰত ফ'কাছ কৰিব ফিজিকেল হাৰ্ম ফিজিকেল ট্ৰমা ষ্টেটিউটৰী ভায়লেশ্যন এইখিনিৰ ওপৰত ফ'কাছ কৰি ৰিলিজিয়ন কালচাৰ বা পেট্ৰিয়াৰ্কেল ৰেফাৰেঞ্চ এইখিনিৰ পৰা যাতে আঁতৰাই ৰাখিব পাৰে ডিছকাৰ্ড কৰিব পাৰে সেইখিনি কথা ইয়াত কোৱা হৈছে এই আৰ্টিকেলটোত ইমানেই আছিলে এতিয়া আমি নেক্সট আৰ্টিকেলটোলৈ যাম নেক্সট আৰ্টিকেলটোৰ টাইটেলটো হৈছে মিৰ্চি আৰ্জে শ্ৰীলংকান গভৰ্ণমেণ্ট টু কণ্ডাক্ট প্ৰভিন্সিয়েল ইলেকশ্যন আমাৰ ফৰেইন ছেক্ৰেটাৰী বিক্ৰম মিৰ্চিয়ে কি কৈছে শ্ৰীলংকান লিডাৰশ্বিপক এইটো কথা কৈছে যে যি লং ডিলেড ইলেকশ্যনছ আছে সেইটো যাতে প্ৰভিন্সিয়েল কাউন্সিলৰ ইলেকশ্যন আছে এট দ্য আৰ্লিয়েষ্ট সেইটো ফুল্লি ইমপ্লিমেণ্ট কৰিব লাগে কিহৰ কাৰণে এতিয়া সেইটো কথা কৈছে এই কথাটো আমি এতিয়া মেইন আৰ্গুমেণ্টত পঢ়িবলৈ পাওঁ প্ৰথম কথাটো হৈছে ইয়াত ফাৰ্ষ্ট পইণ্টতে ইম্পেৰেটিভ অফ গ্ৰাছৰুট পলিটিকেল ডিভলিউশ্যন বুলি এটা পইণ্ট লিখা হৈছে তাত কি কৈছে ইণ্ডিয়াই কনষ্টেণ্টলি আমাৰ মেইনটেইন কৰি ৰাখে শ্ৰীলংকাৰ লগত কি মেইনটেইন কৰি ৰাখে পাৰ্মানেণ্ট পিচ নেশ্যনেল ৰিকনচিলিয়েশ্যন আৰু ষ্টেবিলিটি এইটো মেইনটেইন কৰি ৰাখে কিহৰ কাৰণে যাতে তাত যিমানখিনি তামিল মাইনৰিটি পিপল আছে সেইখিনিয়ে যাতে তাৰ যিমানখিনি ডেম'ক্ৰেটিক এছপাইৰেশ্যন আছে সেইখিনি পলিটিকেল কাউন্সিল ইলেকশ্যনৰ জৰিয়তে যাতে সেইখিনি ফুলফিল কৰিব পাৰে বা কনষ্টিটিউচনেল গেৰাণ্টি দিব পাৰে নেক্সট ইয়াত ষ্ট্ৰেটেজিক ইকনমিক ইণ্ডিপেণ্ডেঞ্চ এজ এন এংকৰৰ কথা কোৱা হৈছে নিউ দিল্লীয়ে প্ৰায়ৰিটাইজ কি কৰিছে টেনজিবল হাই ইম্পেক্ট ডেভেলপমেণ্টেল ইনফ্ৰাষ্ট্ৰাকচাৰখিনি কি কৰিছে প্ৰায়ৰিটাইজ কৰিছে ইনক্লুডিং ডিজিটেল ষ্টেক পৰ্ট মডাৰ্ণাইজেশ্যন এনাৰ্জি গ্ৰিড কানেকশ্যন এইখিনি ওপৰত বেছিকৈ গুৰুত্ব দিছে কিহৰ কাৰণে যাতে ডিপলি ইণ্টিগ্ৰেটেড ইকনমিক ছাপ্লাই চেইন ক্ৰিয়েট কৰিব পাৰে দুইখন দেশৰ মাজতে নেক্সট ইয়াত ডাইভাৰ্জেঞ্চ ইন পলিটিকেল ফ্ৰেমিঙৰ কথা কোৱা হৈছে যে ইণ্ডিয়াৰ যি ডিপ্ল'মেটিক এংগেজমেণ্ট আছে সেইখিনি তামিল পলিটিকেল ৰাইটছৰ ওপৰত বেছ কৰে এলংচাইড ডেভেলপমেণ্টেল এইড আৰু সেইটোৱে ফ্ৰিকুৱেণ্টলি হাইলাইট কৰে ইকনমিক ষ্টেবিলাইজেশ্যন ক্লাইমেট ছিকিউৰিটি আৰু কাউণ্টাৰ নাৰ্কটিক্স কোঅপাৰেশ্যন এইখিনিয়ে আৰু সেইখিনিয়ে ৰিফ্লেক্ট কি কৰে চেঞ্চিটিভ ডেম'ক্ৰেটিক পলিটিকেল কনচিডাৰেশ্যন এটা ৰিফ্লেক্ট কৰে ৰিগাৰ্ডিং তামিল ৰিভলিউশ্যন নেক্সট ইয়াত কোঅপাৰেশ্যন ইন নন ট্ৰেডিশ্যনেল ছিকিউৰিটি ডমেইনৰ কথা কোৱা হৈছে এছিষ্টেঞ্চ যিমানখিনি আছে ডিউৰিং নেচাৰেল ডিজাষ্টাৰৰ যিখিনি এছিষ্টেঞ্চ আছে চাইকল ডিটৱান ৰিলিফ সেইখিনি জইণ্ট এণ্টি নাৰ্কটিক অপাৰেশ্যন হয় আৰু সেইখিনিয়ে কি শ্বেয়াৰ কৰে ক্লাইমেটিক ৰেজিলিয়েঞ্চ ষ্ট্ৰেটেজিজ এটা আৰু সেইখিনিয়ে ইনডিছপেঞ্চেবল ছফ্ট পাৱাৰ ইনষ্ট্ৰুমেণ্টছ কৰে যিখিনিয়ে ৰিজিয়নেল গুডউইল আৰু মেৰিটাইম ডমেইনখিনি মেইনটেইন কৰিব পাৰে আৰু ইণ্ডিয়ান অ'চেন ৰিজিয়নত কি কৰিব পাৰে এটা এৱাৰনেছ ক্ৰিয়েট কৰিব পাৰে তাৰমানে কি কৰিব লাগে হিউমেনিটেৰিয়ান এছিষ্টেঞ্চৰ ওপৰতো গুৰুত্ব দিছে আমাৰ শ্ৰীলংকাৰ লগত ইণ্ডিয়ান অ'চেনৰ ৰিজিয়নটোত এই আৰ্টিকেলটোত ইমানেই আছিলে এতিয়া আমি নেক্সট আৰ্টিকেলটোৰ ফালে যাম নেক্সট আৰ্টিকেলটোৰ টাইটেলটো হৈছে RBI হেজ এনাফ ফাণ্ডছ টু পে ফৰ UPI ইউজ এতিয়া আমাৰ যিমানখিনি ট্ৰানজেকশ্যনেল এপ আছে যেনেকৈ গুগল পে' হওক ফোনপে' হওক সেইখিনিত কি হয় যে মেইনটেনেঞ্চৰ কাৰণে আমাৰ কোনো ধৰণৰ আমি পে'মেণ্ট কৰিব নালাগে এতিয়া সেই পে'মেণ্ট কৰাটো এতিয়ালৈকে দিব লগা হোৱা নাই মাৰ্কেণ্টাইল কোনো ফিজ দিব পৰা হোৱা নাই এতিয়া RBI সেইটো কথা কোৱা হৈছে যে RBI কি কৈছে যে RBI ওচৰত এনাফ ফাণ্ড RBI পে' কৰিছে UPI ইউজৰ কাৰণে সেই কথাটো ইয়াত কোৱা হৈছে মেইন আৰ্গুমেণ্টলৈ যদি আমি আহোঁ তেতিয়া আমাৰ ইয়াত এইটো কথা কোৱা হৈছে কোৰ্ট থেচিছত যে ইণ্ডিয়াৰ যিটো ডিজিটেল পে'মেণ্ট ইক'চিষ্টেম সেইটোত কি দৰকাৰ আছে ফাণ্ডামেণ্টেল পলিচি কনফ্লিক্ট হৈছে বুলি কৈছে কেনেকৈ কনফ্লিক্ট হৈছে য'ত যে ডিজিটেল ট্ৰানজেকশ্যন যিমানখিনি আছে ইনফ্ৰাষ্ট্ৰাকচাৰ আছে সেইখিনি পিয়'ৰলি ষ্টেট ছাবচিডাইজ পাব্লিক গুড হিচাপে চেণ্ট্ৰেল গভৰ্ণমেণ্টে ছাৰপ্লাছ কৰিব লাগে মানে কি কৰিব লাগে সেই যিমানখিনি UPI ট্ৰানজেকশ্যনেল চাৰ্জ লাগে সেইখিনি ষ্টেটে কি কৰিব লাগে বা কাণ্ট্ৰিখনে দেশখনে আমাৰ পে' কৰিব লাগে আৰু বা কমাৰ্চিয়েল ছাৰ্ভিচখিনিয়ে সেইখিনি পে' কৰিব লাগে নাই বুলি সেইটো এটা ইয়াত কুৱেশ্যন আহি আছে কি আৰ্গুমেণ্ট হিচাপে যে এইখিনিত মাৰ্কেণ্টাইল যিটো
ডিছকাউণ্ট ৰেট মানে UPI যিটো চাৰ্জ লগোৱা হয়, UPI ট্ৰানজেকশ্যন কৰোঁতে যিটো চাৰ্জ লগোৱা হয় সেইটো কৰিব লাগে বুলি কেইটামান আৰ্গুমেণ্ট ছাপৰ্টত তাৰ আৰ্গুমেণ্ট দিছে কিহৰ কাৰণে ৰিইনট্ৰডিউচ কৰিব লাগে চাৰ্জেছটো। ফাৰ্ষ্ট কথাটো হৈছে ফাইনেন্সিয়েল ছাষ্টেইনেবিলিটি অফ বেংক ইনফ্ৰাষ্ট্ৰাকচাৰ। আমাৰ যিমানখিনি বেংক ইনফ্ৰাষ্ট্ৰাকচাৰ আছে সেইখিনি চাৰ্জেছখিনি মেইনটেইন কৰিবলৈও আমাক পইচা এটা লাগে, গতিকে সেইখিনি ক'ৰ পৰা তোলা হ'ব, মাৰ্কেণ্টাইজৰ পৰা বা সেইখিনি বিজনেছমেনৰ পৰা তোলা হ'ব। নেক্সট ইয়াত যিখিনিয়ে তাত বিজনেছ কৰে তাত গৈ পেলাই UPI চলায়। নেক্সট ইয়াত আড্ৰেছিং দ্য ফ্ৰী ৰাইডাৰ প্ৰব্লেমৰ কথা কৈছে। লাৰ্জ কমাৰ্চিয়েল যিমানখিনি এণ্টিটিজ থাকে, হাই পাৱাৰ টাৰ্ণ অভাৰ এণ্টাৰপ্ৰাইজেছ মাৰ্চেণ্টছ থাকে, সেইখিনিয়ে ছিগনিফিকেণ্টলি বেনিফিট পায় ডিজিটেল চেলছৰ পৰা বা কেছ হেণ্ডলিং কৰিব বেছিকৈ নালাগে। গতিকে সেইখিনিয়ে তথাপিতো ইমানখিনি সুবিধা পায়ো কি জিৰ' ফিজ দিব লাগে, তেওঁলোকে এতিয়ালৈকে পে' কৰিব লগা হোৱা নাই। গতিকে সেইটো কি কৰিব লাগে, যদি বছৰত 1.5 crore ট্ৰানজেকশ্যন হয় তেনেহ'লে কিবা এটা আমি মেইনটেনেঞ্চ ফিজ তেনেকৈ দিব পাৰোঁ। নেক্সট ইয়াত স্পাৰিং ইন'ভেশ্যন ইন ফিনটেকৰ কথা কৈছে। জিৰ' ৰেভিনিউজ ডিসইনচেন্টিভাইজ প্ৰাইভেট ইনভেষ্টমেণ্ট ইন পে'মেণ্ট ছেফটি বুলি কৈছে। ক্ৰছ বৰ্ডাৰ ইণ্টিগ্ৰেশ্যন মাৰ্চেণ্ট হাৰ্ডৱেৰ, এইখিনি ক্ৰছ বৰ্ডাৰ যিমানখিনি আমি কাম কৰোঁতে সেইখিনি ক্ষেত্ৰত আমাৰ অসুবিধা আহে, সেই কথাটো ইয়াত কোৱা হৈছে। কি আৰ্গুমেণ্ট হিচাপে ছাৰপ্লাছ কেপিটেল এভেইলেবিলিটিৰ কথা কৈছে। চেণ্ট্ৰেল বেংকৰ যি এনুৱেল ছাৰপ্লাছ থাকে সেইটোক ইউনিয়ন গভৰ্ণমেণ্টলৈ সদায় ট্ৰান্সফাৰ কৰা হয় আৰু সেইটো ছাৰপ্লাছখিনি বাঢ়ি গৈ আছে বুলি কৈছে। সদায় এনাফ 3 পৰা 8.5% পাইছেগৈ। গতিকে সেই যিমানখিনি UPI এপখিনিৰ ক্ষেত্ৰত যিটো ট্ৰানজেকশ্যনেল কষ্ট লাগে সেইটো সদায় ষ্টেটে পে' কৰিব লাগে বুলি সেইটো এটা কাউণ্টাৰ আৰ্গুমেণ্ট RBIয়ে কৈছে। নেক্সট ইয়াত পাব্লিক গুড এক্সটাৰ্নেলিটিজৰ কথা কৈছে। ডিজিটেল পে'মেণ্ট নেটৱৰ্ক যিমানখিনিয়ে থাকে সেইখিনিয়ে ইমেন্স পজিটিভ মেক্ৰ' ইকনমিক এক্সটাৰ্নেলিটিজ এটা জেনেৰেট কৰে। তাত কি ইনক্লুড হৈ থাকে, ফৰ্মেলাইজেশ্যন অফ শ্বেডো ইকনমি, ব্ৰডাৰ টেক্স কমপ্লায়েন্স আণ্ডাৰ GST, ৰিডিউচ ছভাৰেণ্টি এক্সপেণ্ডিচাৰ, এইখিনি ইনক্লুড হৈ থাকে। গতিকে এইখিনি কৰোঁতেও কি কৰিব লাগে, সেইখিনি ইনক্লুড অলৰেডি হৈ থাকে। গতিকে সেইখিনি ট্ৰানজেকশ্যনেল ফিজটো ল'ব নালাগে। ৰিস্ক অফ ডিজিটাইজেশ্যনৰ কথা কৈছে। অলৰেডি ডিজিটাইজেশ্যনৰ ফালে হৈছে, গতিকে ফিজ আকৌ দিব লগা হ'লে মানুহে ডিজিটাইজেশ্যনৰ বিৰোধিতা কৰিব পাৰে। গতিকে সেইখিনি চাই পেলাই এই তিনিটা কাউণ্টাৰ আৰ্গুমেণ্ট দিয়া হৈছে। এই আৰ্টিকলটোত ইমানেই আছিলে। এতিয়া আমি নেক্সট আৰ্টিকলটোৰ ফালে যাম। নেক্সট আৰ্টিকলটোৰ টাইটেলটো হৈছে পুলিচ মডাৰ্ণাইজেশ্যন স্কিম এৱেইটছ ফাইনেন্সিয়েল মিনিষ্ট্ৰীজ নট। পুলিচ মডাৰ্ণাইজেশ্যনৰ কথা এইটো কৈ অহা হৈছে যে পুলিচক মডাৰ্ণাইজেশ্যন কৰা হৈছে, কৰিব লাগে। সেইটো কিহৰ কাৰণে এতিয়া সেইটো হৈ উঠা নাই সেই কথাটোকে ইয়াত কোৱা হৈছে। ল' এনফৰ্চমেণ্ট যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, মানে পুলিচ এডমিনিষ্ট্ৰেশ্যনৰ কথা কোৱা হৈছে। সেইটোত কি লাগে আমাক, যিটোৱে আমাক লাইফ লিবাৰ্টি বা হিউমেন ডিগনিটি আমাৰ ৰক্ষা কৰে, সেইখিনিত আমাৰ মডাৰ্ণাইজেশ্যন কৰিব লগা হৈ আছে। তাত চাইণ্টিফিক ইনভেষ্টিগেটিভ টুলখিনি ব্যৱহাৰ কৰিব লাগে মডাৰ্ণাইজেশ্যন মানে। ফাৰ্ষ্ট কথাটো ইয়াত এডমিনিষ্ট্ৰেটিভ বটলনেক ইন ফাণ্ড এপ্ৰুভেল ৰিলিজৰ কথা কৈছে যে সদায় এডমিনিষ্ট্ৰেশ্যনৰ পৰা ফাণ্ড অহাত দিলে হয় বা সেইখিনি ফাণ্ডৰ কমি হয়, সেইখিনি কথা ডিপাৰ্টমেণ্ট অফ এক্সপেণ্ডিচাৰৰ পৰা সেইখিনি ফাণ্ড নাহে, সেইখিনি কথা ইয়াত কোৱা হৈছে। নেক্সট ইয়াত মিছ এপ্ৰপ্ৰিয়েশ্যন অফ ফাইনেন্স ৰিচোৰ্চেছৰ কথা কোৱা হৈছে। ষ্টেট গভৰ্ণমেণ্টে কি কৰে, মডাৰ্ণাইজেশ্যন যিমানখিনি ফাণ্ডছ আছে সেইখিনি মিছ এল'কেট কৰা দেখা যায়। যেনেকৈ যদি ফাণ্ড সেইখিনি মডাৰ্ণাইজেশ্যন কৰিবলৈ আহিছে সেইখিনি ট্ৰান্সপৰ্ট ভেহিকল কিনিবলৈ ব্যৱহাৰ কৰা দেখা যায়। নেক্সট পইণ্টটোত ইয়াত ছিষ্টেমেটিক নেগলেক্ট এণ্ড টেকন'লজিকেল মেণ্ডেটৰ কথা কোৱা হৈছে। সুপ্ৰিম কোৰ্টে এইটো কথা কৈছে যে পুলিচ মডাৰ্ণাইজেশ্যন কৰিবই লাগে। তাত CCTV কণ্টিনিউৱাছ কভাৰেজ থাকিব লাগিব, লং টাৰ্ম ভিডিঅ'ৰ কাৰণে অডিঅ' ষ্ট'ৰেজ থাকিব লাগিব। সেইখিনি ইমপ্লিমেণ্টেশ্যনত সদায় কম্প্ৰমাইজ হৈ থকা দেখা যায়। কিহৰ কাৰণে, তাত যিমানখিনি কেমেৰা আছে পুলিচ ষ্টেচনত সেইখিনি কেতিয়াবা নন ফাংচনেল হৈ থকা দেখা যায়, ব্লাইণ্ড স্পট থকা দেখা যায়, লেক অফ চেণ্ট্ৰেল মনিটৰিং চিষ্টেম থকা দেখা যায়। গতিকে সেইখিনি সুপ্ৰিম কোৰ্টৰ যিটো ৰুলিং সেইখিনি সদায় কি কৰা হয় যে মানি লোৱা দেখা নাই যোৱা। নেক্সট ইয়াত প্ৰাইমেৰী অফ হিউমেন ৰাইটছ ইন কাষ্টডিয়েল ছেটিঙৰ কথা কোৱা হৈছে যে কণ্টিনিউৱাছ ডিজিটেল মনিটৰিং যদি কৰি থকা হয় সেইটোক প্ৰাইমেৰী ষ্ট্ৰাকচাৰেল ডিটাৰেণ্ট হিচাপে ইউজ কৰিব পাৰোঁ আমি। কাষ্টডিয়েল টৰ্চাৰৰ পৰা, ইলিগেল ডিটেনশ্যনৰ পৰা সেইখিনি প্ৰিভেণ্ট কৰিবলৈ বা থাৰ্ড ডিগ্ৰী মেথডৰ পৰা সেইখিনিক যাতে প্ৰিভেণ্ট কৰিব পাৰি, সেইকাৰণে সেই কণ্টিনিউৱাছ মনিটৰিং ডিজিটেল মনিটৰিং ছিষ্টেমটো ব্যৱহাৰ কৰা হৈছে। একাউণ্টেবিলিটি টেকন'লজিছে একাউণ্টেবিলিটিও আনিব, সেইখিনিও এটা মিছকণ্ডাক্টৰ পৰা, সেইখিনিও এটা কথা ইয়াত কোৱা হৈছে। নেক্সট ইয়াত পইণ্টত লিখা হৈছে নিড ফৰ কম্প্ৰিহেনচিভ হিউমেন ৰিচোৰ্চ মডাৰ্ণাইজেশ্যন। যে এইটো কথা কোৱা হৈছে যে মডাৰ্ণাইজেশ্যন অকল কৰিলেই নহ'ব, মডাৰ্ণাইজেশ্যন কৰিবলৈ হ'লে তাত কি কৰিব লাগিব, আমাৰ হিউমেন কেপিটেলো লাগিব। মানে ডিজিটেল ফৰেনচিক্স, হিউমেন ৰাইটছ চেনচিটিভিটি, মেণ্টেল ৱেলনেছ, এইখিনিৰ কাৰণে এক্সপাৰ্ট আমাক কি লাগিব, তাত
এক্সপাৰ্ট ব্যক্তি লাগিব যাতে আমি কি কৰিব পাৰোঁ সেইখিনি স্কিলখিনি ভালকৈ ইউজ কৰিব পাৰোঁ, সেইখিনি টেকন'লজিখিনি আমি ভালকৈ ইউজ কৰিব পাৰোঁ। এই আৰ্টিকেলটো ইমানেই আছিলে। এতিয়া আমি নেক্সট আৰ্টিকেলটোলৈ যাম। নেক্সট আৰ্টিকেলটোৰ টাইটেলটো হৈছে দ্য ৰ'ড এহেড ফৰ এছিয়াটিক লায়ন। এতিয়া এছিয়াটিক লায়নৰ কথা আমি কোৱাৰ আগতে প্ৰথমতে জানিব লাগিব ইয়াৰ IUCN ৰেড ষ্টেটাছ কি হয়। ইয়াত ক্ৰিটিকেলি এণ্ডেঞ্জাৰ টু এণ্ডেঞ্জাৰ বুলি ইয়াত লিখা হৈছে। ইয়াত এটা কথা ইয়াতো আৰ্টিকেলটোত প্ৰথমতে কোৱা হৈছে যে আমাৰ এছিয়াটিক ৰেঞ্জৰ লায়নৰ পপুলেশ্যন মাত্ৰ ক'ত আছে, অকল এখন নেশ্যনেল পাৰ্কতে আছে, গিৰ নেশ্যনেল পাৰ্কত আছে বুলি কৈছে। মেইন আৰ্গুমেণ্টলৈ যদি আমি আহোঁ তেতিয়া ইয়াত ফাৰ্ষ্ট পইণ্টটোতে লিখা আছে ৰিমাৰ্কেবল পপুলেশ্যন ৰিকভাৰী। এছিয়াটিক লায়নৰ পপুলেশ্যন আমাৰ ভাৰতত বাঢ়ি যাবলৈ ধৰিছে, যদিও বা এখন নেশ্যনেল পাৰ্কতে আছে। কিমান হৈছে, আগতে 100 পৰা 150 ইণ্ডিভিজুৱেল আছিলে, এতিয়া 1000লৈ বাঢ়িছে বুলি কৈছে। নেক্সট ইয়াত হিউমেন ডমিনেটেড লেণ্ডস্কেপৰ কথা কোৱা হৈছে। তাৰমানে কি হৈছে, যিটো পপুলেশ্যন আছে, লায়ন পপুলেশ্যন আছে, সেইটো অকল প্ৰটেক্টেড এৰিয়াতে নাই। এতিয়া লায়নখিনি নেভিগেট কৰিবলৈ লৈছে, যাবলৈ ধৰিছে। ক'তে যাবলৈ ধৰিছে, এগ্ৰিকালচাৰেল ফিল্ড, কোষ্টেল ট্ৰেক্স, স্ক্ৰাব লেণ্ডছ এক্ৰছ সৌৰাষ্ট্ৰ, এইখিনিলৈ যাবলৈ ধৰিছে। নেক্সট ইয়াত পইণ্টটোত লিখা আছে চিভিয়াৰ ভালনাৰেবিলিটি অফ মুভমেণ্ট কৰিডৰ্ছ। এতিয়া যিমানখিনি পাথৱেজ আছে, ঘূৰি ফুৰিব পৰা যিমানখিনি পাথ আছে, সেইখিনি চিভিয়াৰ ইণ্ডাষ্ট্ৰিয়েল প্ৰেছাৰ এতিয়া ইয়াত দেখা পোৱা গৈছে। 75 হেক্টৰছ অফ ৰিজাৰ্ভ ফৰেষ্ট এতিয়া কি হৈছে, তাত মাইনিং কৰি থকা দেখা পোৱা গৈছে গিৰ নেশ্যনেল পাৰ্কতে। সেইখিনি ক্ষেত্ৰত এছিয়াটিক লায়নৰ পপুলেশ্যনৰ ক্ষেত্ৰত এইটো হাৰ্মফুল হ'ব পাৰে বুলি এইটো সেই কথাটো কোৱা হৈছে। নেক্সট পইণ্টটোত কৈছে এক্সিষ্টেঞ্চিয়েল ৰিস্ক অফ ছিংগল লেণ্ডস্কেপ কনচেন্ট্ৰেশ্যন, যে যদিও আমাৰ পপুলেশ্যন বাঢ়িছে তথাপিতো আমি অকল এখন নেশ্যনেল পাৰ্কতহে ইয়াৰ পপুলেশ্যন দেখিবলৈ পাওঁ, বাকীখিনিলৈ ইয়াৰ পপুলেশ্যন কোনো ধৰণৰ স্প্ৰেড হোৱা নাই। নেক্সট ইয়াত পইণ্টটোত লিখা আছে ৰেষ্টৰেশ্যন ভাৰ্চেছ মিয়াৰ নিউমাৰিকেল ৰিকভাৰী। এতিয়া নিউমাৰিকেল যিটো এক্সপানশ্যন আছে সেইখিনি IUCN ৰেড লিষ্ট ক্লাছিফিকেশ্যনত ইম্প্ৰুভ হৈছে বুলি কৈছে। ইয়াৰ ইক'লজিকেল যি ফুটপ্ৰিণ্টছ আছে এছিয়াটিক লায়নৰ, সেইটো চিভিয়াৰলি ৰেষ্ট্ৰিক্টেড হৈ আছে। ট্ৰু কনজাৰ্ভেশ্যন যদি আমি আনিবলৈ হয় সেইখিনিয়ে কি ৰিকুৱাৰমেণ্টছ আমাক কিছুমান লাগিব, কি ৰিকুৱাৰমেণ্ট লাগিব, ইক'লজিকেল ফাংচন এক্ৰছ হিষ্টৰিকেল ৰেঞ্জেছ সেইখিনি ৰেষ্ট'ৰ কৰিব লাগিব, ৰাডাৰ দেন ৰিলাইং অন হাই ডেঞ্চিটি উইদিন এ ছিংগল ৰিজিয়ন। তাৰমানে কি কৰিব লাগিব যে অকল আমি এটা ৰিজনৰ ওপৰত নিৰ্ভৰশীল হৈ থাকিলে নহ'ব। যদিহে এছিয়াটিক লায়ন আমি কনজাৰ্ভেশ্যন কৰিব খোজোঁ, আমি বাকীখিনি ৰেঞ্জলৈ সেইখিনি পপুলেশ্যনখিনি বঢ়াবলৈ চাব লাগিব। এই আৰ্টিকেলটোত ইমানেই আছিলে। এতিয়া আমি নেক্সট আৰ্টিকেলটোলৈ যাম। নেক্সট আৰ্টিকেলটোৰ টাইটেলটো হৈছে হোৱাই ইজ ইণ্ডিয়ান ষ্টেটিষ্টিকেল ইনষ্টিটিউট বিল কণ্ট্ৰভাৰ্চিয়েল। ইণ্ডিয়ালৈ এখন বিল অনা হৈছে এতিয়া পাৰ্লিয়ামেণ্টলৈ। সেই বিলখনৰ নাম হৈছে ইণ্ডিয়ান ষ্টেটিষ্টিকেল ইনষ্টিটিউট বিল। আৰু সেইখন কিহৰ কাৰণে কণ্ট্ৰভাৰ্চিয়েল হৈ আছে সেই কথাটোকে এই আৰ্টিকেলটোত কৈ আছে। এই যিখন বিল অনা হৈছে সেইখনে 67 ইয়াৰৰ যিখন প্ৰিডিচেছৰ আছিলে, মানে 1959ত এখন ইণ্ডিয়ান ষ্টেটিষ্টিকেল ইনষ্টিটিউটৰ বিল অনা হৈছিলে এখন, সেইখনক ৰিপ্লেচ কৰিছে। মেইন আৰ্গুমেণ্টলৈ যদি আমি আহোঁ তেতিয়াহ'লে দেখা পাম যে এই অট'নমাছ যি ৰিচাৰ্চ বডি আছে, মানে ইণ্ডিয়ান ষ্টেটিষ্টিকেল ইনষ্টিটিউশ্যনৰ কথা কোৱা হৈছে, সেইটোত কি হৈছে যে ট্ৰানজিশ্যন ইয়াত এটা আহিছে। ছ'চিয়েল বেছ যিটো গভাৰ্নেন্স ষ্ট্ৰাকচাৰ আছে সেইটো কি হৈছে, কম্পেক্ট ষ্টেটুটৰী বৰ্ড মডেল এটা ক্ৰিয়েট কৰিছে বুলি ইয়াত কোৱা হৈছে। আৰ্গুমেণ্টটোত যদি চাওঁ আমি এই বিলখনৰ ফেভাৰত কি আৰ্গুমেণ্ট দিয়া হৈছে, ষ্ট্ৰীপ লাইনিং ডিচিশ্যন মেকিং, যে আগৰ যিটো ষ্টেটিষ্টিকেল ইনষ্টিটিউট আছিলে সেইটোত মেনেজ কৰিবলৈ 33 মেম্বাৰ কাউন্সিল বডি এখন আছিলে। এতিয়া সেই মেম্বাৰ কমাই পেলাই 11 মেম্বাৰ বৰ্ড এখন ক্ৰিয়েট কৰা হৈছে, যাতে যিমানখিনি প্ৰচিডিউৰেল বটলনেক থাকে বা পলিচি এক্সিকিউশ্যন থাকে সেইখিনি সোনকালে কৰিব পাৰে। নেক্সট ইয়াত পইণ্টটোত লিখা হৈছে ইনষ্টিটিউচনেল ষ্টেণ্ডাৰ্ডাইজেশ্যনৰ কথা, যে এডমিনিষ্ট্ৰেটিভ যিটো আৰ্কিটেকচাৰ আছে ইণ্ডিয়ান ষ্টেটিষ্টিকেল ইনষ্টিটিউশ্যনৰ, সেইটোত কি কৰা হৈছে, তাত হাৰমনি এষ্টাব্লিছ কৰিবলৈ চেষ্টা কৰা হৈছে। মানে IIT IIM এইখিনি যিমানখিনি আছে সেইখিনি যাতে ৰেগুলেটৰী ইউনিফৰ্মিটি থাকে, টপ টায়াৰ যিমানখিনি আমাৰ ইনষ্টিটিউশ্যন আছে সেইখিনিত চাগে ৰেগুলেশ্যন আমি ভালকৈ কৰিব পাৰোঁ, সেইকাৰণে এই মেম্বাৰ বডিখন ক্ৰিয়েট কৰা হৈছে। নেক্সট ইয়াত কোৱা হৈছে ৰিজলভিং এডমিনিষ্ট্ৰেটিভ ষ্টেগনেশ্যন, হিষ্টৰিকেল গভাৰ্নেন্স যিমানখিনি ডিলে হৈ থাকে এনেকুৱা ইনষ্টিটিউশ্যনবিলাকত, সেইখিনিত কি কৰা হৈছে, ষ্ট্ৰাকচাৰেল ৰিফৰ্ম কৰিবলৈ চেষ্টা কৰা হৈছে, আপডেট কৰিবলৈ চেষ্টা কৰা হৈছে, আৰু মডাৰ্ণ মেনেজমেণ্ট প্ৰেক্টিছ এটা আনিবলৈ চেষ্টা কৰা হৈছে। কাউণ্টাৰ আৰ্গুমেণ্টত কোৱা হৈছে যে এই বিলখন কিহৰ কাৰণে আহিব নালাগে। প্ৰথম কথাটো হৈছে এক্সিকিউটিভ অভাৰেজ। এই যিহেতু এখন এটা অট'নমাছ বডি, কিন্তু যদিহে 11 মেম্বাৰ বৰ্ড এখন এষ্টাব্লিছ কৰা হয় তাত ইউনিয়ন গভৰ্ণমেণ্টৰ বেছিকৈ কণ্ট্ৰল থাকিব বুলি কৈছে। নেক্সট ইয়াত কোৱা হৈছে যে একাডেমিক ছেল্ফ গভাৰ্নেন্স ইৰোজন,
এটা যেটা সেল গভৰ্ণমেণ্টৰ ওপৰত চলি থাকে যেহেতু অটোনমাস বডি হয় গতিকে সেল যিমানখিনি ইয়াৰ আণ্ডাৰত কলেজ থাকে সেইটো সেলফ গভৰ্ণমেণ্টত চলে কিন্তু ইয়াত সেইটো ইৰোজন হ'ব এতিয়া ইউনিয়ন গভৰ্ণমেণ্টে সেইখিনি কণ্ট্ৰল কৰিবলৈ ল'ব বুলি কৈছে নেক্সট ইয়াত ষ্টেক হোল্ডাৰৰ কনচালটেশ্যনৰ ডেফিচিট দেখা যাব যে যিমানখিনি ষ্টেক হোল্ডাৰ থাকে বা ফেকাল্টি থাকে এলুমনাই থাকে তাত তেওঁলোকৰ কোনো অপিনিয়নে মেটাৰ নকৰিব বুলি কৈছে তাৰমানে ট্ৰান্সপাৰেঞ্চি ইয়াত নাথাকিব আৰু সেইকাৰণে এই বিলখন কণ্ট্ৰভাৰ্চিয়েল হৈ আছে বুলি এই আৰ্টিকেলটোত কোৱা হৈছে নেক্সট আৰ্টিকেলটোৰ টাইটেলটো হৈছে নিউ হৰমুজ ৰুট এগ্ৰিড টু বি মেনেজ জইণ্টলি উইথ ওমান ইৰাণ ষ্ট্ৰেইট অফ হৰমুজ এতিয়া কোনে মেনেজ কৰিব ওমান আৰু ইৰাণে জইণ্টলি মেনেজ কৰিব বুলি কৈছে মেইন আৰ্গুমেণ্টলৈ যদি আমি আহোঁ ফাৰ্ষ্ট পইণ্টতে ইয়াত লিখা আছে শিফ্ট টুৱাৰ্ডছ বাইলিটাৰেল মেনেজমেণ্ট অফ ক্ৰিটিকেল মেৰিটাইম পেচেছ এতিয়া ইৰাণ আৰু ওমানৰ মাজত যিটো এগ্ৰিমেণ্ট হৈছে সেইটোৱে কি এষ্টাব্লিছ কৰিছে যে যিটো শ্বিপিং ৰোড আছে ষ্ট্ৰেইট অফ হৰমুজৰ সেইটোত দুইখন দেশে একেলগে মেনেজ কৰিব তাৰ ফলত আমাৰ কি হ'ব যে যিটো এটা ইণ্ডিপেণ্ডেণ্ট এটা পেছেজ আছিলে তাত আমি কি কৰিব লাগিব এতিয়া ফিজ ইম্প'জ কৰিব তেওঁলোকে আমি ফিজ দিহে সেইখিনিৰ ফালেদি পাৰ হ'ব পাৰিম নেক্সট ইয়াত চেলেঞ্জ টু হেজিমনিক মেৰিটাইম অৰ্ডাৰৰ কথা কৈছে যি ইণ্ডিপেণ্ডেণ্ট ছভাৰেইনলি ট্ৰানজিট ৰুটৰ ডেভেলপমেণ্ট হৈছিলে সেইখিনিত এতিয়া ডাইৰেক্ট চেলেঞ্জ আহিব বুলি কৈছে নেক্সট ইয়াত ৰেচিডুৱেল ভলিটিলিটি অহাৰ কথা কৈছে ডেছপাইট লোকেল এগ্ৰিমেণ্ট যদিও লিটৰেল যিমানখিনি নেশ্যন আছে মানে ষ্টেট অফ হৰমুজৰ আশে পাশে যিমানখিনি নেশ্যন আছে সেইখিনিত নেভিগেশ্যন কৰোঁতে কোঅৰ্ডিনেশ্যন গ্ল'বেল মেৰিটাইম ৰিস্ক সেইখিনি দেখা যাব আৰু সেইখিনি অট'মেটিকেলি নাইকিয়া হৈ নাযায় বুলি কৈছে থাৰ্ড পাৰ্টি নেভেল ব্লকেজ যিহেতু দেখা পোৱা গৈছে ইউ এছৰ সদায় ব্লকেজ দেখা পোৱা গৈছে এচিমেট্ৰিক ৱাৰফেয়াৰ ইয়াৰ এই ৰুটটো দেখা পোৱা গৈছে মেৰিন মাইন থ্ৰেটছ আহিছে মিলিটাৰী ৰিটালিয়েশ্যন হৈ আছে সেইখিনি যদি কণ্টিনিউ হৈ থাকে তেতিয়া কি হৈ যাব সেই ট্ৰানজিট ৰুটটো কি হৈ যাব ৰিস্কি হৈ যাব বুলি কৈছে আনষ্টেবল হৈ যাব বুলি কৈছে নেক্সট ইয়াত কোৱা হৈছে চেণ্ট্ৰেলিটি অফ ওমান নিউট্ৰেলিটি ওমানৰ যি হিষ্টৰিকেল ৰোল আছে এজ এ ডিপ্ল'মেটিক মেডিয়েটৰ ইন ৱেষ্ট এছিয়া সেইখিনিত সেইটোৱে কি কৰিব পাৰে ব্ৰিজ কৰিব পাৰে বিটুইন হাৰ্ডলাইন ৰিজিয়নেল পাৱাৰ এণ্ড ৱেষ্টাৰ্ণ নেশ্যন আৰু সেইটোৱে টোটেল মেৰিটাইম পেৰালাইচিছ হোৱাৰ পৰা আমাক বচাব পাৰে বাইলিটাৰেল নিগ'চিয়েশ্যন এটা হোৱাৰ সম্ভাৱনা আছে যিহেতু ওমান ইয়াত ইনভলভ হৈ গৈছে ভালনাৰেবিলিটি অফ নেট এনাৰ্জি ইম্পৰ্টাৰৰ কথাও কোৱা হৈছে যে লোকেলাইজ যিমানখিনি যদি কণ্ট্ৰল কৰি থকা হয় বা ডিজাৰ্পশ্যন হৈ থাকে এনেকুৱা মেৰিটাইম চ'ক পইণ্টত যেনেকৈ ষ্টেট অফ হৰমুজত সেইখিনিয়ে ডাইৰেক্টলি কি এক্সপ'জ কৰে এনাৰ্জি ডিপেণ্ডমেণ্ট যিমানখিনি দেশ আছে নেশ্যনছ আছে ইণ্ডিয়াৰ নিচিনা সেইখিনিৰ কাৰণে কি হ'ব পাৰে ছাপ্লাই চেইনৰ শ্বক আহিব পাৰে ফ্ৰাইট চাৰ্জ বাঢ়ি যাব পাৰে বা ইনফ্লেশ্যনাৰী প্ৰেছাৰ আহি যাব পাৰে এই আৰ্টিকেলটোত ইমানেই আছিলে আমাৰ নিউজ পেপাৰ এনালাইচিছ ইমানেই আছিলে আপোনালোকে যদি এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাই থাকিবলৈ বিচাৰে তেনেহ'লে আমাৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰক থেংক ইউ